Hello everyone. আশা করি আপনারা সকলে ভালে আছে, কুখলে আছে। মোর অভিমান ভাঙিলে। তো ভাঙিলে মানে ভাঙিব লাগিব, উপায়টো নাই। তেওঁ মানে কোনো বিপদ আপদ নোহোৱাকে তেওঁ ঘৰ আহি পালেহি ভালে ভালে আৰু ফু লৈ আহিলে। তো তাৰে অলপ অলপ ক্লিপ লোৱা হৈছে। গুৱাহাটীত কেনেধৰণে ৱেলকাম কৰা হ'ল মোৰ বেষ্ট ফ্ৰেণ্ডৰ ঘৰত, আৰু কেনেধৰণে আমি গধূলি আমাৰ ধনদুঞ্জীক কেনেকৈ ৱেলকাম কৰিলোঁ তাৰে সৰু এটা ক্লিপ লৈছোঁ। তো তাকে দেখাম আপোনালোকক। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু আপোনালোকৰ কমেণ্টবিলাক পঢ়ি সঁচাকৈয়ে বহুত ভাল লাগে আৰু তেনেদৰে মৰম দি থাকিব। আৰু যিসকলে মোৰ ব্লগটো চাইছে প্ৰথমবাৰৰ বাবে, প্লিজ ডু ছাবস্ক্ৰাইব। ভাল লাগে ন ছাবস্ক্ৰাইব কৰিলে আৰু লাইক কৰিব, কমেণ্ট কৰিব, আমি ভাল লাগে, সকলোৰে লগত কথা পাতি ভাল লাগে। চ' আশা কৰোঁ মোৰ ব্লগটো চাই ভাল পাব আৰু এনেকৈ মৰম দি যাব। দেউতাই এতিয়া পাবহি, আমি দেউতাক ৱেলকাম কৰিবলৈ গৈ আছো। মামী আহক সোনকালে, এইফালে দেউতা এতিয়া আহিব। ৰখি ৰখি নাহে নহয় দেউতা, দেউতা ৰখি ৰখি কেলে আহিব। নতুন লাইট দিছে নাই আহিছে? গৰম হৈ গ'ল, ইমান ধুনীয়াকৈ এয়া আমাৰ নতুন আলহী ৰখি আছে আপোনালোকৰ বাবে দেখাবলৈ বুলি। এয়া চাওক কেনেকুৱা লাগিছে বাৰু, বৰ মৰম লাগিছে নহয়নে? যোৱাকালি ৰাতি আহি পালেহি, কিন্তু ভাল কথা এটা কি, যিদিনাখন ল'লে 25 তাৰিখৰ দিনাখন, সেইদিনাখন মোৰ বন্ধু মোৰ বন্ধু মানে একদম বেষ্ট ফ্ৰেণ্ড আৰু প্লাছ মোৰ ভণ্টি, তাই বৰ ধুনীয়াকৈ পূজা কৰিলে তাইৰ ঘৰতে। মানে একেটাই কথা আৰু, মই হেৰি কৰা ৱেলকাম কৰা, তাই ৱেলকাম কৰা, একেটাই কথা। তো মই ক'লোঁ তাই তুমি ধুনীয়াকৈ কৰি দিয়া। তো এয়া মজা লাগিছেনে বাৰু? তো ৰখি আছোঁ আৰু আমাৰ ফুকন জীয়ে কেতিয়া লং ড্ৰাইভ এটা লৈ যায়। অৱশ্যে এতিয়াতোতো গুৱাহাটীৰ পৰা আহিলে লং ড্ৰাইভ কৰি ন, অকণমান ৰেষ্ট ল'ব লাগিব দুদিনমান, তাৰপাছত আমি আৰু তুই ওলাই গৈ আছোঁ। বহুত ভাল লাগিছে। অৱশেষত আমাৰ দুখন বাইক আৰু এখন কাৰ, আৰু এটা বস্তু আশা কৰি আছোঁ, আশা মানে কি কৰিবই লাগিব সম্পূৰ্ণ, আমাৰ এখন ধুনীয়া ঘৰ, সেই ঘৰখন হৈ গ'লে আমি সম্পূৰ্ণ হ'ম। এই যে বাইকখন দেখাইছোঁ, এইখন বাইক 2011ত লোৱা, আৰু এইখন বাইক একচুৱেলি মই দিয়া এখেতক গিফ্ট, বহুত মৰমত ৰাখিছোঁ আৰু এইখন আমি একচুৱেলি সদায় থাকিব আমাৰ লগত।
কালিখন আমাৰ প্ৰথম মৰম বাইক কুকুৰ নেকি ধন্য মই কিন্তু বহুত যাব নি মাজে মাজে যাব নি ব্লগ দি থাকিব আপোনালোক আৰু আপোনালোকে মৰম দি যাব।